नमस्कार साक्षात्कार एक विशेष अनुष्ठान आपनालोक आटाइक स्वागत जानाइछो पाठशालार आनंदराम बरुआ एकाडेमी छात्र अविनाश कलिता जिये 2020 बर्षर उच्चतर माध्यमिक विज्ञान शाखा प्रथम स्थान लाभ करिबलै सक्षम हैछे तेओं लगत एटि साक्षात्कार अनुष्ठान आगबढ़ाबो बिचारिछो। अविनाश प्रथमे तुमाक स्वागतम जानाइछो, समग्र राज्यवासीर होइ तुमाक अभिनंदन ज्ञापन करिछो। अविनाश तुमि जे फलाफल प्रदर्शन करिला সেই ফলাফল সম্পর্কে তোমার নিজস্ব অভিমত কি? নমস্কাৰ, পোনপ্ৰথমে মই আচলতে আপোনাক ধন্যবাদ জনাব লাগিব মোক এই প্ৰশ্নকেইটা সুধি তাৰ উত্তৰখিনি দিবলৈ সুবিধা দিয়াৰ বাবে। ৰিজাল্ট সম্পৰ্কে অভিমত বুলি ক'বলৈ হ'লে আচলতে যথেষ্ট সুখী, আনন্দিত, নিজৰ কাৰণে নহয়, নিজতকৈও বেছি আচলতে যিখিনি শুভাকাংক্ষী আছিল, যিখিনি পৰিয়ালবৰ্গ, অঞ্চলটোৰ ৰাইজ, তেওঁলোকৰ যিখিনি আশা আকাংক্ষা, শিক্ষাগুৰুসকলৰ যি কষ্ট, তাৰ প্ৰতিদান সম্পূৰ্ণৰূপে দিয়াটোতো সম্ভৱ নহয় কোনো কাৰণত, কিন্তু তেওঁলোকৰ যিখিনি কষ্ট, তেওঁৰ আশা আকাংক্ষাৰ কিছু হ'লেও পূৰণ কৰিব পাৰি, তেওঁলোকক দুটা মুহূৰ্ত প্ৰাণ খুলি হাঁহিবলৈ দিবলৈ পাই মই যথেষ্ট সুখী আৰু আশা কৰোঁ তেওঁলোকে ভৱিষ্যতলৈও তেওঁলোকৰ সেই শুভাকাংক্ষা, আশা আকাংক্ষাবোৰ অটুট ৰাখিব আৰু মই আগবাঢ়ি যাব পাৰিম তেওঁলোকৰ আশীৰ্বাদেৰে। অবিনাশ ধন্যবাদ, তুমি কৰা পৰিশ্ৰমে তোমাক সফলতাৰ বাট দেখুৱাইছে বুলি তুমি ভাবানে? সেই পৰিশ্ৰমৰ লগত, সেই সফলতাৰ লগত আৰু কিবা কথা, আৰু কিবা দিশ জড়িত হৈ আছে বুলি তুমি ভাবা নেকি? হয়, পৰিশ্ৰম সকলোতে লাগিব, কেৱল পঢ়া পাতিৰ দিশতেই নহয়, যিকোনো বিষয়ত আগবাঢ়ি যাবলৈ হ'লে পৰিশ্ৰমটো কৰিবই লাগিব। গীতাৰো মূল বাণী সেয়াই যে কাম কৰিব লাগিব। আমি মানুহ, আমাৰ প্ৰথম দায়িত্ব হৈছে কাম কৰা, বাকী ফলাফল পিছৰ কথা। গতিকে মই যিটো বাটেৰে আগবাঢ়িছোঁ আজি, সেয়া সফলতাই হওক বা যিয়েই নহওক, তাৰ অন্তৰালত নিশ্চয়কৈ পৰিশ্ৰম আছে। সেই পৰিশ্ৰম কেৱল মোৰেই নহয়, মোৰ শুভাকাংক্ষী সকলোৰে পৰিশ্ৰম, সেয়া মোৰ মা দেউতাৰ পৰিশ্ৰম, মোৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ অক্লান্ত চেষ্টা, আশীৰ্বাদ। গতিকে এই সকলোবিলাকৰ এটা সন্মিলিত ফলাফলহে বুলি ভাবোঁ মই আজি যি বাটেৰে আগবাঢ়ি গৈছোঁ। সেই বাটৰ আচলতে পথিক, পথ নিদৰ্শক হৈছে তেওঁলোকৰ সেই সন্মিলিত প্ৰচেষ্টা, মোৰ পৰিশ্ৰমৰ এক ফলাফল। গতিকে কেৱল মই নিজৰ প্ৰচেষ্টাৰে শলাগ ল'লে নহ'ব, মই তেওঁলোকৰ সেই যি অকুণ্ঠ মৰম, সহযোগিতা, তাক মই চিৰদিন মনত ৰাখিব লাগিব আৰু সেই তাৰ ঋণ মই কেতিয়াও পূৰণ কৰিব নোৱাৰিম। অবিনাশ, তুমি বিজ্ঞান বিভাগৰ বিজ্ঞান শাখাৰ, সেই বিজ্ঞান বিভাগৰ বিজ্ঞান শাখাৰ কোনটো বিষয় তোমাৰ অধিক প্ৰিয় আছিল আৰু সেই বিষয়টো প্ৰিয় হোৱাৰ কিবা নিৰ্দিষ্ট কাৰণ আছিল নেকি? বিজ্ঞান বিষয়ৰ কোনটো বিষয় অধিক প্ৰিয় বুলি সুধিলে আচলতে উত্তৰ দিবলৈ জটিল হয়, কাৰণ আটাইকেইটা বিষয় সমানে পঢ়িবলগীয়া হয়, সমানে কষ্ট কৰিবলগীয়া হয়। লগতে বিজ্ঞান বিষয়টোৰ থূলমূল এটা, সম্যক জ্ঞান এটা আহৰণ কৰিব লাগিলে আচলতে বিষয়বিলাকৰ মাজত বিভেদ কৰাটো কঠিন। তথাপি বায়োলজি বিষয়টো আগৰে পৰাই প্ৰিয় আছিল, হাইস্কুলৰ পৰাই। তাৰ কাৰণ বুলি ক'বলৈ আচলতে তেনেকৈ বিশেষ নাই। বিষয় এটা বা যিকোনো বস্তু এটা আমি যেতিয়া তাৰ প্ৰতি আগ্ৰহ জন্মে, আমি যেতিয়া সেই বিষয়টো ভাল পাবলৈ আৰম্ভ কৰোঁ, তাৰ অন্তৰালত তেনেকুৱা বিশেষ কাৰণ নাথাকিলেও এক আগ্ৰহ অনুভৱ কৰা যায়। আৰু হয়, সৰুৰে পৰাই সেই আগ্ৰহটো আছিল বায়'লজি বিষয়টোৰ প্ৰতি। হয়তো আমাৰ নিজৰ দেহটোৰ ভিতৰত, নিজৰ দেহত ঘটি থকা বিভিন্ন পৰিঘটনাবিলাক, সেই ঘটনাবিলাকৰ ৰহস্য উদঘাটনৰ যি চেষ্টা, বায়'লজি বিষয়ত তাৰ যি চেষ্টা দেখা যায়, যিখিনি তথ্য পোৱা যায়, সিয়ে মোৰ মনত হয়তো সৰুতেই কেতিয়াবা আঘাত কৰিছিল মোৰ মনৰ গভীৰ কোণত। গতিকে হয়তো তেতিয়াৰ পৰাই ভাল লগা আৰম্ভ হ'ল আৰু যোৱা দুবছৰ ধৰি যিখিনি বিস্তৃতভাৱে পঢ়িবলৈ পালোঁ, তাৰ ফলতো দেহৰ বিভিন্ন, মানৱ দেহৰ লগতে মানৱ সমাজৰ সেৱাত উৎসৰ্গিত হ'ব পৰাকৈ যিখিনি জ্ঞান আহৰণ কৰিলোঁ, তাৰ পৰা বায়'লজি বিষয়টো অধিক প্ৰিয় হৈ পৰিল আৰু এতিয়াতো সেই দিশতে যাম বুলি ভাবিছোঁ, গতিকে বায়'লজি বিষয়টো সদায় প্ৰিয় হৈ থাকিব। অবিনাশ, তুমি খুব সুন্দৰকৈ কথাবোৰ উত্তৰ দিছা, প্ৰশ্নবোৰৰ উত্তৰ দিছা। পৰৱৰ্তী প্ৰশ্ন হ'ল তোমালৈ যে তুমি চিকিৎসা বিজ্ঞানৰ দিশত যাবলৈ মন মেলিছা, সেই দিশত ধাবিত হোৱাৰ তোমাৰ কিবা নিজস্ব মত আছে নেকি? সেই সম্পৰ্কে আমি জানিব মন কৰোঁ।
হয় চিকিৎসক এজন সুচিকিৎসক হবলৈ মন মেলিছোঁ, মেডিকেল লাইনত যাম বুলি ভাবিছোঁ আৰু আপোনালোকে আশীৰ্বাদ কৰিব যাতে সেই দিশত নিজৰ চেষ্টা আৰু আপোনালোকৰ আশীৰ্বাদৰ বলত আগুৱাই যাব পাৰিম সফলতাৰে। চিকিৎসক বৃত্তি বাছি লোৱাৰ বিশেষ কাৰণ বুলি ক'বলৈ হ'লে আচলতে এইটোকে মই ক'ব লাগিব যে আমাৰ ল'ৰা ছোৱালীবিলাকৰ চকুৰ সন্মুখত সৰুৰে পৰাই এখন আমাৰ সমাজখনৰ এখন ছবি অংকন কৰা হয়। তাত বিভিন্ন ব্যক্তিয়ে বিভিন্ন বৃত্তিত বিভিন্ন চৰিত্ৰত অভিনয় কৰে। তেতিয়াৰ পৰা এটা কথা লক্ষ্য কৰিছিলোঁ যে আমাৰ মানুহখিনিৰ এজন চিকিৎসকৰ প্ৰতি যি সন্মান, তেওঁৰ ওপৰত যি বিশ্বাস, যি গভীৰ আস্থা, তাৰ তুলনা আন কাৰোৰে লগত নহয়, আন কোনোৰ লগতে তাক আমি ৰিজাব নোৱাৰোঁ। দ্বিতীয়তে এইটো কথা যে পিছত মই যেতিয়া অনুভৱ কৰিব পৰা হ'লোঁ, নিজৰ বিবেকেৰে যেতিয়া বিবেচনা কৰিব পৰা হ'লোঁ, তেতিয়া বুজি পালোঁ যে মৃত্যু আৰু জীৱন তাৰ মাজত মানৱ সৃষ্ট এখনেই প্ৰাচীৰ আছে আৰু সেই প্ৰাচীৰখন হ'ল চিকিৎসকসকল। যদি সেই মৃত্যুৰ পৰা, সেই ৰোগ ব্যাধিৰ পৰা আমাক কোনোবাই কিছুদিন অন্তত সুৰক্ষা দিব পাৰে, তেতিয়া সেই মহান বৃত্তিধাৰী লোকসকল হ'ল চিকিৎসকসকল। তেওঁলোক অবিহনে এখন সমাজ কল্পনা কৰাটো আমাৰ বাবে কোনো কাৰণত সম্ভৱ নহয়। গতিকে আচলতে সেইবাবেই সেই বিভিন্ন দিশবিলাক পৰ্যালোচনা কৰি এই পিছত সিদ্ধান্ত ল'লোঁ যে চিকিৎসক এজন সুচিকিৎসক লগতে এজন সু নাগৰিক হিচাপে নিজক গঢ়ি তুলিবলৈ চেষ্টা কৰিম আৰু মোৰ ভৱিষ্যতলৈও সেই চেষ্টা অব্যাহত থাকিব। মানৱতা, মানুহৰ সেৱা মোৰ প্ৰথম আৰু প্ৰধান লক্ষ্য হৈ থাকিব। অবিনাশ, তোমাৰ কথা শুনি সঁচাকৈয়ে বৰ ভাল লাগিছে। হাইস্কুল শিক্ষান্ত পৰীক্ষা পাছ কৰাৰ পিছত, উত্তীৰ্ণ হোৱাৰ পিছত কোনবোৰ ছাত্ৰই, কোনবোৰ ছাত্ৰীয়ে বিজ্ঞান বিষয়টো পঢ়া উচিত বুলি তুমি ভাবা? আপোনাৰ যিটো প্ৰশ্ন, সেই প্ৰশ্নটো মই নিজৰ অন্তৰৰ পৰা উপলব্ধি কৰোঁ। সেই প্ৰশ্নটো আচলতে বৰ্তমান শিক্ষা ব্যৱস্থাৰ এটা মানে পৰ্যালোচনাৰ বিষয় হোৱা উচিত। বৰ্তমান শিক্ষা ব্যৱস্থাৰ বাবে বিজ্ঞসকলে তাৰ ওপৰত পৰ্যালোচনা কৰা উচিত। মই সেই বিষয়ে বিশেষ মতামত দিব নোৱাৰিম যদিও মই নিজৰ অনুভৱখিনি আপোনাৰ লগত ব্যক্ত কৰিছোঁ যে হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পিছত বৰ্তমান সময়ত এটা খুব মানে সচৰাচৰ দেখিবলৈ পোৱা দৃশ্য হৈছে যে নম্বৰৰ ওপৰত ভিত্তি কৰি অভিভাৱকসকলেই হওক বা জ্যেষ্ঠসকলেই হওক শাখা বিভাজন কৰা দেখা যায়। মানে ইমানখিনি নম্বৰ পালে বিজ্ঞানত পঢ়িব, অলপ বেয়া হৈছে মানে কলা, তাতকৈ বেয়া হৈছে মানে বাণিজ্য। এই ঘটনাটো আমি সচৰাচৰ দেখি থাকোঁ। মই কোনো কাৰণত সেই পদ্ধতিটোৰ সমৰ্থন কৰিব নোৱাৰোঁ। নম্বৰ ভিত্তিক শাখা বিভাজন কেতিয়াও উচিত নহয় বুলিয়েই মই ভাবোঁ। সেই কথাটো সম্পূৰ্ণ অনুচিত, কাৰণ এজন ছাত্ৰ বা ছাত্ৰীৰ যি বুদ্ধিমত্তা, যি মানসিক ক্ষমতা, তাক হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ নম্বৰ কেইটামানেৰে কেৱল জুখিব নোৱাৰি। হাইস্কুল শিক্ষান্ত পৰীক্ষাত তেওঁৰ নম্বৰ অলপ বেয়া হ'ব পাৰে, কিন্তু তেওঁৰ হয়তো বিজ্ঞান বিষয়ত সেই দিশটোত, সেই বিষয়কেইটাত বেছি আগ্ৰহ আছে আৰু তেওঁ হয়তো সেই দিশত আগবাঢ়ি গ'লে বেছি ভাল কৰিব পাৰিব। গতিকে কিমান নম্বৰ পালে বিজ্ঞান শাখাত পঢ়িব পাৰি, সেই প্ৰশ্নটোৰ উত্তৰ আচলতে তেনেকৈ দিয়াটো অলপ অসুবিধাজনক। মই মাত্ৰ এইখিনিয়েই ক'ম যে নিজৰ ওপৰত যদি বিশ্বাস আছে যে মই এইটো শাখাত গৈ এটা ভাল ফলাফল দেখুৱাব পাৰিম বা ভৱিষ্যত জীৱনলৈ সেই শাখাটোৱে মোক সহায় কৰিব, তেতিয়াহ'লে সেই শাখাটোৰে যোৱাটো মই উচিত বুলি ভাবোঁ। অবিনাশ, উচ্চতৰ মাধ্যমিক বিজ্ঞান শাখাত তুমি প্ৰথমৰে পৰা কেনেদৰে প্ৰস্তুতি চলাইছিলা? তুমি তোমাৰ সমগ্ৰ প্ৰস্তুতিৰ এটা সম্যক ধাৰণা আমাক দিব পাৰানে? বিজ্ঞান শাখাত ভাল ফলাফল লাভ কৰিবলৈ কেনেদৰে প্ৰস্তুতি চলাইছিলোঁ? আচলতে কেৱল বিজ্ঞান শাখাত বুলিয়েই নহয়, যিকোনো শাখাত ভাল ফলাফল লাভ কৰিব লাগিলে এটা সুপৰিকল্পিত আৰু নিয়মীয়া এটা মানে ষ্ট্ৰেটেজি আমি অৱলম্বন কৰিবলগীয়া হয়। মোৰ তেনেকুৱা বিশেষ স্পেচিয়েল একো নাছিল যে মই স্থান লাভৰ কাৰণে পঢ়িম বা কেৱল ভাল ফলাফল কৰিবৰ কাৰণেই পঢ়িম, সেইটো নাছিল কেতিয়াও। যদিও হাইস্কুল শিক্ষান্ত পৰীক্ষাত স্থান লাভ কৰাৰ পিছত এইটো সকলোৱে কৈ আছিল যে এটা স্থান পাব লাগিব হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাটো, মই কথাটো শুনিছিলোঁ যদিও অন্তৰেৰে সিমান গ্ৰহণ কৰা নাছিলোঁ। পঢ়িছিলোঁ এইকাৰণেই যে ভৱিষ্যত জীৱনতো সেইখিনি পঢ়াই, সেইখিনি জ্ঞানেই মোক সহায় কৰিব, মই
হায়ার সেকেন্ডারিত স্থান লাভ নকৰিলেও পিছত যদি মই এজন চিকিৎসক হ'ব বিচাৰো, যদি মেডিকেল লাইনত যাব বিচাৰো, তেতিয়াহ'লে সেই একেখিনি জ্ঞানৰে প্ৰয়োজন হ'ব। গতিকে এনেকৈ পঢ়িবলৈ চেষ্টা কৰিছিলোঁ যাতে সেই জ্ঞানখিনিয়ে কেৱল হাইস্কুল হায়াৰ ছেকেণ্ডেৰী পৰীক্ষালৈকে নহয়, তাৰ পিছৰ জীৱনতো মোক সহায় কৰে। আৰু তাৰ বাবে মই যিটো কথাত আটাইতকৈ বেছি গুৰুত্ব দিবলৈ আচলতে ক'ম, সেই কথাটো হৈছে বেচিক্স। আমাৰ ভেটিটো কিমান হ'ব, যদি নিজৰ ভেটিটো মজবুত হয়, সেই ভেটিটো হাইস্কুলৰ পৰাই গঢ়িব লাগে, কেৱল হায়াৰ ছেকেণ্ডেৰীতে গঢ়ি দিব নোৱাৰি। তৎক্ষণাত সেই ভেটিটো যদি আমাৰ সবল হয়, তেতিয়াহ'লে যিকোনো শাখাত এটা সুপৰিকল্পিত পথেৰে আগবাঢ়িলে সফলতা লাভ কৰিব পাৰি। সকলোৱে স্থান লাভ নকৰিলেও অন্ততঃ যুঁজিব পাৰে, নিজৰ লগত, পৰীক্ষাৰ লগত যুঁজিব পাৰে, আৰু তাৰ বাবে এটা সুপৰিকল্পনাৰ কিন্তু যথেষ্ট প্ৰয়োজন। আৰু লগতে যিখিনি বিজ্ঞান বিষয়ত বিজ্ঞান শাখাত আচলতে যথেষ্ট কম সময় পোৱা যায়, গতিকে সিমানখিনি সময়ত এটা বৃহৎ কলেবৰৰ পাঠ্যক্ৰম সম্পূৰ্ণ কৰিবলৈ সুপৰিকল্পনা আৰু যথেষ্ট পৰিশ্ৰমৰ প্ৰয়োজন আছে। গতিকে মই ভাবোঁ যে যদি সেইখিনি পৰিশ্ৰম, সেই বিষয়কেইটাই যিখিনি সময় আমাক ডিমাণ্ড কৰে, সেইখিনি সময় যদি আমি দিব পাৰোঁ, তেতিয়াহ'লে নিশ্চয়কৈ বিজ্ঞান শাখাত সফলতা লাভ কৰিব পাৰি। অবিনাশ, এটা কথা ঠিকেই যে বৰ্তমান যুগত তুমি বিজ্ঞান, কলা বা বাণিজ্য যি বিভাগতেই নপঢ়া কিয়, তাত যদি ভাল ফলাফল প্ৰদৰ্শন কৰিবলৈ সক্ষম হোৱা, তেনেহ'লে তোমাৰ কাৰণে বহুত বাট মুকলি হৈ যায়। আৰু সেইকাৰণে আচলতে শিক্ষাৰ্থীসকলে, ছাত্ৰ ছাত্ৰীসকলে ভাল ফলাফল এটা কৰাৰ কাৰণে আগুৱাই যাব লাগে বা চেষ্টা কৰিব। অবিনাশ, তোমাক বহুত ধন্যবাদ জনালোঁ। তোমাৰ মনৰ ভাব আৰু কথাই, ভাববোৰ কথাৰে প্ৰকাশ কৰিছা, আমি শুনি আপ্লুত হৈছোঁ। এই কথাও গম পাইছোঁ যে তুমি ছবি অঁকাত আগ্ৰহী, ছবি অঁকাৰ প্ৰতি তোমাৰ এক ধৰণৰ আকৰ্ষণ আছে, তুমি সাহিত্যৰো অনুৰাগী, তোমাৰ প্ৰিয় সাহিত্যিক হোমেন বৰগোহাঁই। আৰু লগতে এই কথাও গম পাইছোঁ যে তোমাৰ লেখা অসমৰ বিভিন্ন বাতৰি কাকতৰ সম্পাদকীয় পৃষ্ঠাত প্ৰকাশ পাইছে, সেইবোৰো আজিৰ প্ৰজন্মৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে নিশ্চয় অনুপ্ৰেৰণাৰ উৎস হৈ ৰ'ব বা উৎস হৈ আছে। তোমাক আগুৱাই যোৱাৰ কাৰণে সমগ্ৰ ৰাজ্যবাসীৰ হৈ আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আৰ্তজনৰ ত্ৰাণকৰ্তা হিচাপে তুমি যেন উজ্বলি উঠা, ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ।